বৌদ্ধ মহাসভা বৌদ্ধ মহাসভা চাৰিখন হৈছিল ইয়াৰ অধ্যক্ষ ৰজা আৰু ইস্তান ইয়াৰ প্ৰথম বৌদ্ধ মহাসভা মহাকাশ্যপ ইয়াৰ অধ্যক্ষ আছিল ৰজা আছিল অজাথত্ৰু আৰু ইস্থান আছিল ৰাজগৃহ ছেকেণ্ড বৌদ্ধ মহাসভা সভ্যকামী আছিল ইয়াৰ অধ্যক্ষ ৰজা আছিল কালাশোক আৰু ইস্থান আছিল ভৈশালী তৃতীয় বৌদ্ধ মহাসভা ইয়াৰ অধ্যক্ষ আছিল মোগলীপুত্ৰ তিচ ৰজা আছিল অশোক আৰু স্থান আছিল পাটলিপুত্ৰ চতুৰ্থ বৌদ্ধ মহাসভা ইয়াৰ অধ্যক্ষ আছিল বসুমিত্ৰ ৰজা আছিল কনিষ্ক আৰু স্থান হ'ল বৰ্তমান জম্মু কাশ্মীৰৰ কুণ্ডলবন আৰু বাকী তিনিখন আছিল বৰ্তমান বিহাৰৰ অন্তৰ্গত আৰু শেষ শেষৰ তথা চতুৰ্থ বৌদ্ধ মহাসভাৰ উপাধ্যক্ষ আছিল অশ্ব ঘোষ বুদ্ধদেৱৰ সৰুকালৰ নাম আছিল সিদ্ধাৰ্থ